মালপোয়া কিটা যদি ফুলা ফুলা হয় কিমান যে ভাল লাগে নহয়নে বাৰু আপোনালোকৰ বাৰু মালপোয়া ফুলেনে আৰু কেনে ধৰণে বনায় আপোনালকে জনাবছন আৰু মই কেনে ধৰণে বনাও আজি আপোনালোকৰ আগত শেয়ার কৰিলোঁ যেহেতু কাটি বিহু আজি সেকাৰণে মই মালপোয়াৰ ৰেচিপিটো শেয়ার কৰিছো একদম ফুলা ফুলা আৰু লগতে যিমান দিন থৈ দিয়ে নহয় সিমান দিনলৈকে একদম স্পঞ্জি কোমল হৈ থাকিব আপোনালকে মোৰ ভিডিঅটোৰ জৰিয়তে বনাব পাৰিব নমস্কাৰ বন্ধু বান্ধৱীসকল মই পিংকি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅৰ মাজলৈ আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে ভিডিঅটোৰ আৰম্ভ নিতে আপোনালোক সকলোকে অসমীয়া বাপতি সাহোন কাতি বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ এফালে মই কাতি বিহু বুলি গুৰ কুটি লৈছোঁ মালপোৱা বনাবৰ কাৰণে আৰু আপোনালোকে বাৰু বনালেনে জনাবচোন দেই আৰু কাতি বিহু কেনেধৰণে উদযাপন কৰে আপোনালোকৰ ফালে সেইটোও জনাব এফালে মই গুৰখিনি কুটি ল'লোঁ প্ৰথমতে কুটি ল'লে সুবিধা হয় গলাত আৰু মালপোৱাকেইটা আপোনালোকৰ ফুলেনে বাৰু জনাবচোন যদিহে নুফুলে ইয়াৰে কেইটামান টিপছ আপোনালোকে ফ'ল' কৰিলে মালপোৱাকেইটা খুব ধুনীয়াকৈ ফুলিব মই প্ৰথমতে গুৰখিনি কাপটোৰ জৰিয়তে জুখি লৈছোঁ আৰু আপোনালোকে যেনেকুৱা কাপ লয় তেনেকুৱা যিটো কাপ লয় সেইটো কাপৰ জোখতে আপোনালোকে জুখি ল'ব যদিহে আপোনালোকে এইবাৰ ফাৰ্ষ্ট মালপোৱা বনাম বুলি ভাবিছে যিসকলে আজিলৈকে বনোৱা নাই সেইসকলৰো এই ভিডিঅ'টোৰ জৰিয়তে পাৰফেক্ট হ'ব যদিহে কেইটামান টিপছ ফ'ল' কৰে এইফালে মোৰ গুৰ হ'ল দুকাপ আৰু এয়া মই পানী দিছোঁ একাপ এইটো পাৰফেক্ট জোখ আপোনালোকে গুৰ যদি দুকাপ হয় পানী একাপ দিব আৰু এইখিনি মই থৈ দিছোঁ গুৰখিনি কোমল হ'বৰ কাৰণে আৰু গুৰখিনি এয়া খুব ধুনীয়াকৈ কোমলো হৈ গ'ল আধা ঘণ্টামান থৈ দিলেও হয় বা নথলেও হয় যদি গৰম পূৰা উতলা গৰম পানী দিয়ে আৰু এতিয়া মই গুৰখিনি চেকি ল'ম যিহেতু গুৰত বহুত কিবা কিবি থাকে যিহেতু কুঁহিয়াৰ পৰা বনোৱা হয় আৰু কুঁহিয়াৰ আচাবোৰ থাকিব পাৰে তেতিয়া আকৌ মালপোৱাকেইটাত যদি কুঁহিয়াৰ আচা ওলাই খাবলৈও ভাল নালাগে আৰু দেখিবলৈও ভাল নালাগে নহয় জানো সেইকাৰণে মই প্ৰথমতে চেকনিৰ সহায়ত গুৰখিনি চেকি লৈছোঁ আৰু গুৰখিনি খুব ধুনীয়াকৈ কোমল হৈ গৈছে আৰু এটা কথা মন কৰিবচোন মালপোৱাকেইটা আমাৰ ফুলিলেও কিন্তু পাছত যেতিয়া ঠাণ্ডা হৈ যায় খুব টান হৈ যায় আৰু খাবলৈ বেয়া হয় আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে কেইটামান টিপছ যদি আপোনালোকে ফ'ল' কৰে তেতিয়াহ'লে এই মালপোৱাকেইটা মই গেৰাণ্টি দি ক'ব পাৰোঁ যিমান দিন থয় নহয় সিমান দিন স্পঞ্জি আৰু কোমল হৈ থাকিব খাবলৈ খুব বেছি ভাল হ'ব সেয়ে ভাবিলোঁ আপোনালোকৰ আগত এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ প্ৰথমতে মই এয়া পিঠাগুড়ি লৈছোঁ এয়া মই শুকান পিঠাগুড়ি লৈছোঁ আৰু ভাত খোৱা চাউলৰ হয় মই পিঠাগুড়িখিনি খুন্দি পেলাই ৰ'দত শুকুৱাই পেলাই এনেকৈ টেমাত ভৰাই থৈ দিওঁ আৰু আপোনালোকে কেঁচা পিঠাগুড়ি ল'ব পাৰে কেঁচা পিঠাগুড়ি ল'লে কিন্তু পিঠাগুড়িখিনি অলপ সৰহ লাগিব সেইকাৰণে একাপ মানে গুৰত দুকাপ গুৰত বা একাপ পানীত পিঠাগুড়িখিনি অলপ সৰহ লাগিব কেঁচা পিঠাগুড়ি ল'লে আৰু মই শুকান পিঠাগুড়ি লৈছোঁ সেইকাৰণে মই দুকাপ গুৰত আঢ়ৈ কাপ পিঠাগুড়ি মই ইয়াত ব্যৱহাৰ কৰিছোঁ এতিয়া মই দুকাপ দি পেলাই গুলি লৈছোঁ দেখিছেনে এতিয়া মই আকৌ আধা কাপ পিঠাগুড়ি ব্যৱহাৰ কৰিম আৰু কি কি ইয়াত মই ব্যৱহাৰ কৰিম আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণকৈ চাই যাব অকণমানো স্কিপ নকৰাকৈ আপোনালোকে যদি এইবাৰ মালপোৱা বনাইছে প্ৰথমবাৰৰ কাৰণে মালপোৱা বনাইছে তেতিয়াহ'লে প্ৰথমবাৰে আপোনালোকৰ পাৰফেক্ট হ'ব এইফালে চাওক মই আধা কাপ পিঠাগুড়ি আকৌ ব্যৱহাৰ কৰিলোঁ মাত্ৰ আঢ়ৈ কাপ পিঠাগুড়ি মই প্ৰথম ব্যৱহাৰ কৰিছোঁ দুকাপ গুৰত আৰু এতিয়া ইয়াতে মই ব্যৱহাৰ কৰিছোঁ আধা কাপ ময়দা আৰু এই ময়দাটো আপোনালোকে ব্যৱহাৰ কৰিব আপোনালোকে আটাও ব্যৱহাৰ কৰিব পাৰে কিন্তু আটা ব্যৱহাৰ কৰিলে ইমানটা পাৰফেক্ট নহ'বও পাৰে সেইকাৰণে আপোনালোকে পাৰিলে ময়দা ব্যৱহাৰ কৰিব আৰু মই এইফালে শেষত ব্যৱহাৰ কৰিছোঁ আধা কাপ চুজি চুজিয়ে গোটেই যিটো পিঠা আমি মালপোৱা বনাম সেই পিঠাটো দীৰ্ঘদিন ধৰি স্পঞ্জি আৰু কোমল কৰি ৰাখিব সেইকাৰণে মই চুজি ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি এইধৰণে এবাৰো বনোৱা নাই বা চুজি ব্যৱহাৰ কাৰণে এবাৰ ব্যৱহাৰ কৰি চাব এতিয়া গোটেইখিনি দিয়াৰ পিছত বেটাৰটো অকণমান ডাঠ হোৱা যেন লাগিছে যিহেতু চুজি দিছোঁ চুজিটো পানীটো এবজৰ্ব কৰি ল'ব লাগিব সেইকাৰণে মই পানীটো অকণমান প্ৰথমতে বেছিয়েই দিছোঁ এতিয়া মই এয়া পানীখিনি দি এটা পাতলীয়া বেটাৰ প্ৰস্তুত কৰি ল'ম এইখিনি মই কমেও মানে এতিয়া মই 10টামান বজাত বনাইছোঁ ৰাতিপুৱা আৰু গধূলিহে মই এই পিঠা বনাম সেইকাৰণে মই এয়া থৈ দিম গধূলিলৈ আৰু মই চাহ চামুচেৰে এচামুচ মই ইয়াত বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ আৰু বেকিং পাউডাৰখিনি দিয়াৰ পিছত আপোনালোকে বহুত বেছি নেফেটিব বেকিং পাউডাৰ মাত্ৰ গোটেই বেটাৰটোত মিলি যোৱালৈকেহে ফেটিব তাৰপিছত আপোনালোকে এয়া থৈ দিব কমেও 5-6 ঘণ্টামান থৈ দিলেও হৈ যাব এইফালে গধূলিও হৈ গ'ল আৰু মই জুই কুৰা ধৰি পেলাই কেৰাহীখনো পাতি দিছোঁ আৰু যদিহে আপোনালোকে ইনষ্টেণ্টো বনাব বিচাৰে ইনষ্টেণ্টো বনাব পাৰে কিন্তু আধা ঘণ্টামান আপোনালোকে বেটাৰটো থৈ দিব লাগিব যিহেতু চুজিয়ে পানীখিনি এবজৰ্ব কৰি ফুলিব লাগিব সেইকাৰণে আপোনালোকে আধা ঘণ্টামান থৈ দিয়াৰ পিছতহে এই মানে মালপোৱাকেইটা বনাব পাৰিব মোৰ যিহেতু হাতত সময় আছিলে সেইকাৰণে মই থৈ দিলোঁ কমেও গধূলিমানলৈকে আৰু ৰাতিপুৱা বেটাৰটো বনাই পেলাই আৰু এতিয়া মই বেটাৰটোত কিমান পানী ব্যৱহাৰ হ'ব বা কিমানটো কনচিষ্টেঞ্চি ৰাখিব লাগিব আপোনালোকক মই
দেখাই যাম প্রথমতে বেটারটো সক হেতাখনে মই এনেকে এনচু দিছনে ভিতরটো কেনেকে জালি জালি হৈছে দিছনে খুব ধুনিয়াকে বেটারটো মানে পারফেক্টকে ফুলি গৈছে আৰু এই বেটারটো যদি আপোনালকে বনায় মালপোয়াকিটা কেতিয়াও নুফুলাকে না থাকে মানে আৰু যেহেতু পানীটো এবজর্ব কৰি ললে সুজিখিনিয়ে হে কাৰণে পানী অলপমান দিব লাগিব এখানে অকনমান পানী দি পেলাই মই এতিয়া এটা বেটার প্রস্তুত কৰিম যেটো বেটার মানে বহুত বেছি ডাঠু নহয় বহুত বেছি পাতলো নহয় ইমান পৰ্যায় ৰাখিম আপোনালকে দেখাই যাম বাৰু আপোনালকে ভিডিওটো চাই গলে নিশ্চয় গম পাব বেটারটো বনাই থকা মাজতে কেৰাহীখন গৰম হৈ গলত মই এয়া ৰিফাইণ্ড তেলো ব্যৱহাৰ কৰিছোঁ ৰিফাইণ্ড তেল বহুত বেছি কম নিদিব বহুত বেছি কম দিলে আকৌ কিন্তু ৰিফাইণ্ড তেলৰ মানে মালপোৱাকেইটা নুফুলিব আৰু এয়া মোৰ বেটারটো পানী দি প্ৰস্তুত কৰা হৈ গ'লে ইয়াৰ দিছে ওপৰৰ পৰা পেলাই দিলত একদম তাঁৰডালৰ নিচিনাকৈ অকণমান নিচিগাকৈ পৰিছে দিছে স্মুথলি সেইটো কনচিষ্টেঞ্চি ৰাখিব লাগিব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে চাগে এইটো কনচিষ্টেঞ্চি ৰাখিলেই হৈ যাব তাতকৈ বেছিকৈ নিদিব আৰু তেলখিনি গৰম হৈছেনে চাবলৈ অকণমান পেলাই চাইছোঁ দিছেনে পেলোৱাৰ লগে লগে ওপৰলৈ উঠি আহিছে মানে বেটারটোও পাৰফেক্ট হৈছে লগতে তেলখিনিও খুব ধুনীয়াকৈ গৰম হৈ গৈছে আৰু এতিয়া মই এয়া অলপ অলপকৈ দি পেলাই মালপোৱাকেইটা বনাইছোঁ আৰু দিয়াৰ লগে লগে মালপোৱাকেইটা পুৰিৰ নিচিনাকৈ কেনেধৰণে ফুলি আহিছে দিছেনে এনেধৰণে আপোনালোকৰো ফুলি আহিব আপোনালোকে যদি এবাৰ এই কেইটামান টিপছ ফ'ল' কৰে তেতিয়াহ'লে খুব ধুনীয়া হ'ব মালপোৱাকেইটা আৰু মালপোৱাকেইটা ফুলি অহাৰ পিছত হেতাখনে অকণ অকণ ওপৰলৈ তেলটো ছটিয়াই দিব যদি ভিতৰত বেটাৰটো অলপ কেঁচাকৈও আছে নহয় সেই বেটাৰটো খুব ধুনীয়াকৈ মানে সিজি যাব আৰু এতিয়া মই এটা মালপোৱা আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ দিছেনে খুব ধুনীয়া হৈছে আৰু লগতে খুব ধুনীয়াকৈ ফুলি গৈছে এনেধৰণে যদি মালপোৱাকেইটা ফুলি ফুলি থাকে বা প্ৰথম বনাওঁতে যদি পাৰফেক্ট হয় কিমান বেছি ভাল লাগে মনটো নহয়নে বাৰু ঘৰত বনোৱা বস্তু সোৱাদেই বেলেগ আৰু লগতে নিজৰ বাপতিসাহোন বিহুটোত যদি নিজে কিবা এটা বনাই পেলাই আনক খোৱাব পৰা যায় তেতিয়াহ'লে মনটোও ভাল লাগে আৰু লগতে নিজকো ভাল লাগে এইধৰণে মই মালপোৱাকেইটা গোটেইকেইটা বনাই ল'ম আপোনালোকে যদিহে আজিলৈকে এইধৰণে বনোৱা নাই সকলোৱেতো বনাব জানেই যিসকলে মালপোৱা বনাব নাজানে বা যিসকলৰ মালপোৱা পাৰফেক্ট নহয় টান হৈ যায় কোমল নহয় সেইসকলৰ কাৰণেহে এই ভিডিঅ'টো আগবঢ়াইছোঁ আপোনালোকে প্ৰথমবাৰৰ কাৰণে যদি বনাইছে এই ধৰণৰ মানে বনাব আৰু এইদৰে যিকেইটা টিপছ মই ফ'ল' কৰিবলৈ কৈছোঁ সেইদৰে টিপছকেইটা ফ'ল' কৰি বনাব কেতিয়াও মালপোৱাকেইটা পাৰফেক্ট নোহোৱাকৈ নাথাকে মই এইধৰণে অকণ অকণ দি দিছোঁ দিছেনে আৰু খুব ধুনীয়াকৈ পুৰি গোটেও ফুলি আহিছে এয়া আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আৰু এইধৰণেই হ'ব আপোনালোকে এবাৰ মোৰ ভিডিঅ'টোৰ জৰিয়তে পাৰফেক্ট কৰিব পাৰিব এইফালে মোৰ গোটেইকেইটা মালপোৱা বনাই হৈছেগৈ আৰু লাষ্টত এয়া দিছোঁ আৰু এই লাষ্টৰখিনিও খুব ধুনীয়াকৈ এয়া ফুলি গৈছে দেখিছেনে
আপোনালকে এবাৰ মোৰ ভিডিওটো জৰিয়তে ট্রাই কৰি চাব খুব বেছি ভাল হ'ব আৰু লগতে খুব ধুনীয়া স্পঞ্জি হ'ব আৰু ইয়া মোৰ গুটেখিনি মালপোৱা বনাই হৈ গৈছে আপোনালোকক উছৰ পা দেখাইছো দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈ ইমান ভাল হয় আৰু লগতে খুব ধুনীয়া স্পঞ্জি হয় লগতে আপোনালকে যিমান দিন থৈ দিওঁ বুলি ভাবে সিমান দিন স্পঞ্জি হৈ থাকিব কেতিয়াও টান নহয় এই ধৰণে যদি বনায় আৰু ইয়াছক ভিতৰটো খুব ধুনীয়াকৈ সিজি গৈছে আৰু আপোনালোকে মালপোৱাটো দেখিয়ে গম পাইছে চাগে কিমান কোমল হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব